নমস্কাৰ বন্ধুসকল। তো বন্ধুসকল, ডিক্রিপ টেকনোলজিস বুলি এটা কোম্পানি আছে। তো এইটো এটা নর্থ ইষ্টৰ কোম্পানি হয়। তো এই কোম্পানিত 18টা সেলস এক্সিকিউটিভৰ পোষ্ট ওলাইছে। এই পোষ্টখিনিত আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ পইচা নালাগে, আপোনালোকে ফ্রি এপ্লাই হয়। এইটো এটা প্রাইভেট কোম্পানি হয়। তো কেনেকৈ এপ্লাই কৰিব ভিডিওটো হেকলৈকে আপোনালোকে চালে গম পাব। তো বন্ধুসকল, টোটেল যোনখিনি পোষ্ট আছে, তো ইয়াতে পোষ্টখিনি আছে টোটেল 18টা। অল অভাৰ অসমত 18টা টোটেল পোষ্ট আছে। আৰু ইয়াতে যোনটো পেমেণ্ট আছে, এইটো ষ্টাইপেণ্ট আছে। এইটো টু টায়াৰ কনচেপ্ট আছে, মানে আপোনালোকে যোনটো টু টায়াৰ কনচেপ্টৰ ওপৰত পইচাটো পাব। তো টাৰ্গেট বেছ যোনখিনি আছে ইয়াতে পোষ্ট, এইখিনিৰ কাৰণে চেলাৰিটো হ'ব 16,000 টকা থাকিব আপোনালোকৰ চেলাৰিটো। লগতে পাৰফৰ্মেঞ্চৰ আপোনালোকৰ ইনচেণ্টিভ থাকিব। আৰু নন টাৰ্গেট বেছ যোনখিনি আছে, তাতে এগ্ৰিমেণ্ট অন চেলছ পাৰফৰ্মেঞ্চ, মানে আপোনাৰ চেলছ পাৰফৰ্মেঞ্চৰ ওপৰত এগ্ৰিমেণ্ট থাকিব। তাৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকে চেলাৰিটো পাব। তো এতিয়া হ'ল এডুকেশ্যনেল কোৱালিফিকেশ্যন। তো এডুকেশ্যন কোৱালিফিকেশ্যনৰ কাৰণে এইটো আপোনালোকে গ্ৰেজুৱেশ্যন থাকিব লাগিব, গ্ৰেজুৱেট লাগিব। আৰু লোকেল লেংগুৱেজ যোনটো আছে, এই লোকেল লেংগুৱেজত আপোনালোকৰ ফুল মানে পকটটো থাকিব লাগিব, ভালকৈ আপোনালোকে কথাখিনি ক'ব পাৰিব। নেক্সট ৱাক ইন ইণ্টাৰভিউ হ'ব। তো টেলিফোনিক অৰ জুম ইণ্টাৰভিউ হ'ব। আৰু ইণ্টাৰভিউৱাৰ আৰু কেণ্ডিডেটৰ যোনটো টাইম আছে, এইটো মিলাই পিনি এইটো ইণ্টাৰভিউটো হ'ব। আৰু এপ্লাইটো আপোনালোকে career@decrypttech.com মত আপোনালোকে এপ্লিকেশ্যন ফৰ টেৰিটৰী চেলছ এক্সিকিউটিভ ছাবজেক্ট লিখি আপোনালোকে এটা মেইল পঠাই দিব। তাৰপিছত আপোনালোকে ফুল ডিটেইলছখিনি পাই যাব। তো বন্ধু, ভিডিঅ'টো যদি ভাল লাগিছে আৰু এনেকৈ আপডেট লাগে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব। নেক্সট ভিডিঅ'ত আমি আকৌ লগ পাম, তেতিয়ালৈকে ধন্যবাদ।